নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ বাবে উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ ভূগোলৰ পাঠ লৈ আহিছোঁ। ইতিমধ্যে ভূগোল বিষয়ৰ কেইবাটাও অধ্যায়ৰ পাঠদান লগতে সেই অধ্যায়কেইটাৰ প্ৰশ্নোত্তৰ সম্পৰ্কে আলোচনা কৰা হৈছে আৰু আশা কৰিছোঁ মই তোমালোকে নিশ্চয় সেই ভিডিঅ'সমূহ চাইছা আৰু তাৰ পৰা উপকৃত হৈছা। বহুতে কমেণ্ট কৰি জনাইছে যে পাঠবোৰ সোনকালে আগবঢ়াই গৈ থাকিব লাগে, নিশ্চয় পাঠবোৰ সোনকালে দিলে সকলোৰে সুবিধা হয় নহয় জানো। সেইকাৰণে মই পাঠবোৰ দিবলৈ লৈছোঁ আৰু আজি আৰম্ভ কৰিবলৈ লৈছোঁ ষষ্ঠ অধ্যায় সম্পৰ্কে। আৰু তোমালোকৰ এটা কনফিউজন থাকে, মই প্ৰথমতেই কৈ ল'ব লৈছোঁ যে কিছুমানে উচ্চতৰ মাধ্যমিক প্ৰাকৃতিক ভূগোল কিতাপখন কিনা আৰু সেই কিতাপখনৰ ৰাইটাৰ দুজন হৈছে ডক্টৰ অভিনৱ প্ৰকাশ মহন্ত আৰু ৰুণুমি ডেকা মহন্ত। তেওঁলোকৰ কিতাপখন কিনা ছাত্ৰ-ছাত্ৰীসকলে কয় যে এই কিতাপখন পঢ়াই আছে আমাৰ বুজাত অকণমান খেলিমেলি হ'ব নেকি, এনেকুৱা ধৰণৰ প্ৰশ্ন আহে। আৰু মই সেই কথাটোকে ক'বলৈ লৈছোঁ, তোমালোকৰ কোনো ধৰণৰ খেলিমেলি নহয়, তোমালোকে যিখন কিতাপেই নপঢ়া কিয় যদি ভিডিঅ'সমূহ ভালকৈ চাই যোৱা তেতিয়া বুজিব পাৰিবা যে মই দুইখন কিতাপ ৰিলেট কৰি একেলগে মই তোমালোকৰ যিখিনি জানিবলগীয়া কথা সেই জানিবলগীয়া কথাবোৰ তোমালোকৰ কাৰণে আগবঢ়াই দি গৈ থাকোঁ। মাথোঁ কোনোবা এখন কিতাপ সঁহাৰি হিচাপে লৈ পেলাই তোমালোকক দেখাই যাওঁ আৰু সেই কিতাপখন হৈছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে প্ৰস্তুত কৰা কিতাপখন। সেইকাৰণে তোমালোকৰ কোনোবাই যদি সেই ৰেফাৰেঞ্চ বুকখন কিনিছা প্ৰাকৃতিক ভূগোল নামৰ, তেতিয়াও তোমালোকৰ কোনো ধৰণৰ অসুবিধা নহয়। এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ, তোমালোকে শুনি যাবা আৰু কিতাপৰ লগত মিলাই চাই যাবাচোন, সকলো বুজি পাবা। পাঠটোৰ নাম হৈছে ভূ আকৃতিক পক্ৰম। এতিয়া পাঠটোৰ নামৰ লগে লগে আমি পাঠটো সম্পৰ্কে কিছু কথা জানিব লাগিব। ভূ আকৃতি মানেনো কি? ভূ আকৃতি মানে হৈছে আমাৰ পৃথিৱীখনৰ উপৰিভাগত থকা বিভিন্ন আকাৰ আকৃতিসমূহ, যেনে পাহাৰ পৰ্বত, নদ নদী, মালভূমি সমভূমি ইত্যাদি, এই সকলোবোৰেই হৈছে একো একোটা ভূ আকৃতি। এতিয়া এই অধ্যায়টোৰ মূল জানিব লগা কথা বুলি ক'বলৈ যাওঁতে জানিব লাগিব যে এই ভূ আকৃতিবোৰ কিছুমান শক্তিৰ ফলত সৃষ্টি হয়, যেনে পাহাৰ পৰ্বত, সমভূমি ইত্যাদিবোৰ কিছুমান শক্তিয়ে সৃষ্টি কৰে আৰু এই শক্তিটো হৈছে আন্তঃজাগতিক শক্তি, অৰ্থাৎ ভূপৃষ্ঠৰ তলৰ পৰা এই শক্তিটো উৎপন্ন হয় যাক আন্তঃশক্তি বুলিও কয়। আৰু এই শক্তিটো অগ্নুৎপাত, ভূমিকম্প বা ফলক বিৱৰ্তন ইত্যাদিৰ মাধ্যমেৰে উৎপত্তি হয় আৰু তেনেদৰে কোনো এখন ঠাই ওপৰলৈ উঠি আহিব পাৰে বা তললৈ নামি গৈ বিভিন্ন ধৰণৰ ভূ আকৃতিৰ সৃষ্টি কৰিব পাৰে। এতিয়া চোৱা, এনেদৰে যে আন্তঃশক্তিৰ প্ৰভাৱত কোনো এটা ভূ আকৃতিৰ সৃষ্টি হয়, সেই ভূ আকৃতিটোক আকৌ পৃথিৱীৰ উপৰিভাগৰ যিবোৰ ভূপৃষ্ঠীয় শক্তি থাকে বা বৰ্হী শক্তি থাকে, এই বৰ্হী শক্তিসমূহে ক্ৰিয়া কৰে। বৰ্হী শক্তি বুলি কওঁতে আমাৰ পৃথিৱীৰ উপৰিভাগত থকা নানান শক্তিসমূহ। এতিয়া পৃথিৱীৰ উপৰিভাগত আমি দেখা শক্তিসমূহ বুলি কওঁতে প্ৰথমেই মনলৈ আহে সূৰ্যৰ পোহৰ। সূৰ্য হৈছে পৃথিৱীৰ লগতে সৌৰজগতৰ শক্তিৰ উৎস আৰু এই সূৰ্যৰ লগত সূৰ্যৰ তাপ, তাৰ লগতে আহিব বতাহ, বৰষুণ ইত্যাদি, তুষাৰপাত বা প্ৰবাহমান জল। প্ৰবাহমান জল মানে হৈছে বৈ থকা পানী। বৈ থকা পানীৰ উদাহৰণ নৈ, জান জুৰি ইত্যাদি, হিমবাহ, উদ্ভিদ, প্ৰাণী, এইসমূহে কি কৰে, এই পাহাৰ পৰ্বত বা এনেধৰণৰ ভূ আকৃতিবোৰ ক্ষয় নিয়াই সমতল অঞ্চল কৰিব বিচাৰে, ওখ ঠাইবোৰ চাপৰ কৰিব বিচাৰে। পানী এনেও ওখৰ পৰা চাপলৈ বৈ থাকে আৰু সেই পানী বৈ থাকোঁতে পানীৰ লগতে বিভিন্ন ধৰণৰ মাটি, আৱৰ্জনা ইত্যাদিও খহাই লৈ আহিব বিচাৰে আৰু এনেধৰণে দুয়োটা ক্ৰিয়াৰ এটা ক্ৰিয়া প্ৰক্ৰিয়া হৈ থাকে। আৰু এই ভূ আকৃতিক পক্ৰম নামৰ অধ্যায়টোত এইখিনি কথাই বিস্তৃতভাৱে আলোচনা কৰা হ'ব। এতিয়া কোনো এটা শিল বা পাহাৰত থকা এটা কঠিন মাটি অংশ কেনেকৈ ইয়াক নৈ এখনে খহাই নিব পাৰে বা ক্ষয় যাব পাৰে সেই সম্পৰ্কে চাওঁ আহা। এতিয়া পাহাৰৰ উপৰিভাগত থকা একোটা শিলত নানান ধৰণৰ বাহ্যিক যিবোৰ শক্তি, এই শক্তিসমূহে ক্ৰিয়া কৰে। এই বাহ্যিক শক্তিসমূহে যে ক্ৰিয়া কৰে, কেনেদৰে ক্ৰিয়া কৰে চোৱা। এটা শিলৰ ওপৰত নিতৌ ৰ'দ পৰি থাকিলেও সেই শিলৰ যিটো প্ৰাকৃতিক উপাদান, সেই উপাদানটো নষ্ট হ'ব পাৰে আৰু শিলটো কোমল হৈ তাত বিভিন্ন ধৰণৰ ফাট
বা ভাগি যোৱাৰ উপক্ৰম হ'ব পাৰে। এনেও তোমালোকে চাবাচোন, ঘৰুৱা বিভিন্ন আচবাব যদি দিনৰ দিনটো ৰ'দতেই পৰি থাকে তেতিয়া সেই আচবাববোৰ নষ্ট হ'বলৈ ধৰে। কাঠ এডোখৰ বা বাঁহৰ বিভিন্ন বস্তু এইবোৰ যদি ৰ'দত পৰি থাকে, ৰ'দে তেতিয়া সেই বস্তুটো ভাঙি যোৱাত বা সহজে নষ্ট হৈ যোৱাত সহায় কৰে। এনেদৰে কোনো এবিধ শিলৰ ওপৰত যেতিয়া দিনৰ দিনটো ৰ'দ পৰি থাকে, তাৰ লগতে বৰষুণ বতাহ এইবোৰে যেতিয়া অহৰ্নিশে ক্ৰিয়া কৰি থাকে, তেতিয়া সেই শিলৰ ওপৰত ফাটৰ সৃষ্টি হয়। আৰু এই ফাটটোকে বা এই ক্ষয় যাবলৈ ধৰা যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটোকে ভূগোলৰ ভাষাত বিচূৰ্ণী ভৱন বুলি কোৱা হয়। ইংৰাজীত কোৱা হয় ৱেডাৰিং। এই কথাটো তোমালোকে মন কৰিবা, কিতাপতো আছে আৰু এইটো প্ৰশ্নও আহে, বিচূৰ্ণী ভৱন বুলিলে কি বুজা? কিতাপত এনেদৰে আছে, গতিহীন কাৰকৰ দ্বাৰা ভূপৃষ্ঠৰ উপৰিভাগৰ পদাৰ্থসমূহৰ ক্ষয় সাধন হ'লে তাক অৱক্ষয় বা বিখণ্ডন বা বিচূৰ্ণী ভৱন বোলা হয়। এই তিনিওটা শব্দৰ অৰ্থ একেই, অৱক্ষয় বিখণ্ডন বা বিচূৰ্ণী ভৱন। এতিয়া চোৱা, ৰ'দৰ প্ৰভাৱত পৰি কোনো এটা শিল যেনিবা ভাগি টুকুৰা টুকুৰ হৈ একে ঠাইতে ৰৈ থাকিল, তাকে বিচূৰ্ণী ভৱন বুলি কোৱা হয়। এতিয়া এটা ৰ'দ বা বৰষুণ এইবোৰেনো কেনেকৈ শিল এটা ভাঙে চোৱা। ধৰা হ'ল কোনো এটা শিলত সৰুকৈ ফাট এটা মেলিল, ৰ'দৰ পোহৰ পৰিয়েই হওক বা এনেকুৱা বাহ্যিক কিবা কাৰকৰ প্ৰভাৱতেই হওক, সেই ফাকটোত ধৰা হ'ল গছৰ গুটি এটা পৰিল, চৰাই খাই পেলালে, খাই পেলাই সেই গুটিটো সেই ফাকত পেলাই দিলে, বতাহৰ জৰিয়তে বিভিন্ন বালি ধূলি আহি সেই ফাকখিনিত পৰিলহি, তেনেকৈ তাতে সৰুকৈ গছডাল গজিল, শিপাডাল ফাকৰ মাজেৰে গুচি গ'ল, সেই গছডালে এটা সময়ত শিলটো ভাঙি নেপেলাবনে? আকৌ যদি চোৱা যায় একেবাৰে হিমবাহ থকা অঞ্চলত বা খুব ঠাণ্ডা অঞ্চলবোৰত, যিবোৰ অঞ্চলত পানী গোট মাৰি বৰফ হৈ থাকে, তেনেকুৱা অঞ্চলবোৰত কি হ'ব, বৰষুণ পৰাৰ লগে লগে বা অকণমান তাপ পোৱাৰ লগে লগে সেই পানীবোৰ গলি সেই ফাকেৰে যদি সোমাই যায় পানী অংশ, আৰু ৰাতি যেতিয়া বেছি ঠাণ্ডা হ'ব, ঠাণ্ডা হোৱাৰ পাছত সেই পানীখিনি বৰফলৈ ৰূপান্তৰ হ'লে, তোমালোকে এনেও জানা পানী যেতিয়া বৰফলৈ ৰূপান্তৰ হয় তেতিয়া ইয়াৰ আকৃতিটো ডাঙৰ হৈ যায়। সেই ফাকৰ মাজত যেতিয়া বৰফৰ ৰূপ ল'ব তেতিয়া সেই ফাকটো বহল হৈ নাযাবনে? তেনেকুৱা বিভিন্ন কাৰণত এই বিচূৰ্ণী ভৱন প্ৰক্ৰিয়াটো আৰম্ভ হয়। এতিয়া বিচূৰ্ণী ভৱন প্ৰক্ৰিয়াটো যে আৰম্ভ হয় বিভিন্ন কাৰকৰ ফলত আৰম্ভ হয়, আৰু সেই কাৰক অনুযায়ী বিচূৰ্ণী ভৱন প্ৰক্ৰিয়াটোক তিনিটা ভাগত ভাগ কৰা হৈছে। এটা হৈছে ৰাসায়নিক বিচূৰ্ণী ভৱন, দ্বিতীয়তে হৈছে ভৌতিক বিচূৰ্ণী ভৱন, আৰু তৃতীয়তে হৈছে জৈৱিক বিচূৰ্ণী ভৱন। এতিয়া প্ৰথমেই চোৱাচোন ৰাসায়নিক বিচূৰ্ণী ভৱন। ৰাসায়নিক কাৰকৰ প্ৰভাৱত বিভিন্ন ধৰণৰ যেতিয়া বিচূৰ্ণী ভৱন বা ক্ষয়ী ভৱন আৰম্ভ হয় তাকে ৰাসায়নিক বিচূৰ্ণী ভৱন বুলি কোৱা হয়। আৰু এই ৰাসায়নিক বিচূৰ্ণী ভৱনৰ ভাগ আকৌ চাৰিটা দিয়া হৈছে, দ্ৰৱণ, আংগাৰীকৰণ, জাৰণ, আৰ্দ্ৰকৰণ। দ্ৰৱণ মানে পানী এগিলাচত নিমখ পানী নিমখ মিহলাই দিলে, যেনেকৈ পানীৰ লগত আমি নিমখটো বিচাৰি নোপোৱা হৈ যাওঁ, সেই তেনেকুৱা যিটো উদাহৰণ ক'লোঁ তেনেকুৱাকৈ কোৱা হয় দ্ৰৱণ। তাৰপিছত আহিলে অংগাৰীকৰণ। অংগাৰীকৰণৰ ফলত কি দিয়া আছে, কাৰ্বনেট আৰু বাইকাৰ্বনেট খনিজ পদাৰ্থৰ সৈতে হোৱা ৰাসায়নিক বিক্ৰিয়াক অংগাৰীকৰণ বোলে। ই ফেলস্পাৰ আৰু কাৰ্বনেট খনিজক বিয়োজন ঘটাই শিলাসমূহ শিথিল কৰি তোলে আৰু খণ্ড বিখণ্ডিত হোৱাত সহায়ক কৰে। এনেদৰে এইটোকে অংগাৰীকৰণ বুলি কোৱা হয়। আৰ্দ্ৰকৰণ কাক কয়, আৰ্দ্ৰকৰণ হ'ল পানীৰ ৰাসায়নিক সংযোজন। কিছুমান মণিক পানীৰ সংস্পৰ্শলৈ আহিলে প্ৰসাৰিত হয়, যেনেকৈ কিছুমানত পানী পোৱাৰ লগে লগে প্ৰসাৰিত হয়। আমি যদি সাধাৰণ উদাহৰণ চাওঁ, বুট মগু ইত্যাদিত পানী দিয়াৰ লগে লগে যেনেকৈ ফুলি উঠে, তেনেকৈ কিছুমান শিলৰ উপাদানো কি হয়, সেই শিলৰ মাজে মাজে পানীবোৰ সোমাই ইয়াৰ আয়তনটো বাঢ়ি পৰে, আৰু তেনেকৈ বাঢ়ি যোৱাৰ ফলতো বিচূৰ্ণী ভৱন প্ৰক্ৰিয়াটো আৰম্ভ হয়। প্ৰথমতে যিটো কৈছিলোঁ গছৰ শিপা এডালৰ পৰা ফাট মেলি যায়, সেইবোৰ হৈছে জৈৱিক বিচূৰ্ণী ভৱন। জীৱ জগতৰ কাৰণে তেনেকুৱা বিচূৰ্ণী ভৱন প্ৰক্ৰিয়া আৰম্ভ হয়। এতিয়া তোমালোকৰ পৰীক্ষাত এনেধৰণৰ প্ৰশ্ন আহে, ধৰা লোহাত যে মামৰে ধৰে সেইটোও এটা বিচূৰ্ণী ভৱন প্ৰক্ৰিয়া, আৰু এই বিচূৰ্ণী ভৱন প্ৰক্ৰিয়াটো কি প্ৰক্ৰিয়াৰ অন্তৰ্গত? তেতিয়া উত্তৰটো হ'ব জাৰণ প্ৰক্ৰিয়াৰ। এতিয়া অলপ আগতে যে ক'লোঁ ৰাসায়নিক বিচূৰ্ণী ভৱনৰ ভাগকেইটা, তাৰে এটা ভাগ আছিল নহয় জাৰণ বুলি, সেই জাৰণৰে উদাহৰণ হৈছে লোট মামৰে ধৰা, এইটো মনত ৰাখিবা।
তেনেদৰে ভৌতিক বিচ্ছুন্নীভৱন প্ৰক্ৰিয়াসমূহ আৰম্ভ হয় বিভিন্ন প্ৰাকৃতিক কাৰকৰ প্ৰভাৱতো। মাধ্যাকৰ্ষণ শক্তিৰ প্ৰভাৱত কি হয়, ওপৰৰ পৰা তললৈ যিকোনো বস্তু বা দ্ৰব্য খহি পৰে, তেনেকে ভূমিস্খলন হ'ব পাৰে। এই ভূমিস্খলনৰ প্ৰভাৱতো কোনো এটা অঞ্চলত এই বিচ্ছুন্নীভৱন প্ৰক্ৰিয়াটো সংঘটিত হয়। এতিয়ালৈকে মই যিখিনি ক'লোঁ এইখিনিয়ে হৈছিলে বিচ্ছুন্নীভৱনৰ সাধাৰণতে হোৱা ক্ৰিয়া প্ৰক্ৰিয়া, আৰু এইবোৰ উষ্ণতাৰ তাৰতম্যৰ কাৰণেও সংঘটিত হয়। আৰু ভূপৃষ্ঠৰ যিবোৰ শক্তি, বাহ্যিক শক্তি বুলি আমি যিবোৰ কওঁ, ৰ'দ, বতাহ, বৰষুণ ইত্যাদিৰ প্ৰভাৱত এনেধৰণৰ বিচ্ছুন্নীভৱন ক্ৰিয়াবোৰ সংঘটিত হয়। লগতে জৈৱিক কাৰ্যকলাপৰ প্ৰভাৱতো এই বিচ্ছুন্নীভৱন প্ৰক্ৰিয়া সংঘটিত হয়। তোমালোকে পাঠটো যেতিয়া লাইন বাই লাইন পঢ়ি যাবা তেতিয়া গোটেই কথাবোৰ ভালকৈ বুজিব পাৰিবা। এতিয়া এই বিচ্ছুন্নীভৱনৰ আকৌ বিশেষ কিছুমান প্ৰকাৰ আছে। কেনেধৰণে বিচ্ছুন্নীভৱন হয়, হঠাতে ভাগি গ'ল নে কি হ'ল, ইয়াতে এটা উদাহৰণ তোমালোকক দিয়া আছে। চোৱা, অপপত্তন বুলি লিখা আছে, এক্সফলিয়েশ্যন। অপপত্তনো হৈছে এক প্ৰকাৰৰ বিচ্ছুন্নীভৱন প্ৰক্ৰিয়া। এতিয়া বিচ্ছুন্নীভৱন হোৱাৰ লগে লগে শিলটো ভাগি হঠাতে গুৰি হৈ নাযায়, বিভিন্ন ধৰণৰ কাৰকৰ প্ৰভাৱত শিলত ভাগিব পাৰে বা ওপৰৰ এটা অংশ এৰি যাব পাৰে, এনেধৰণে বিচ্ছুন্নীভৱন প্ৰক্ৰিয়াটো সংঘটিত হয়। অপপত্তন মানে হৈছে কোনো এটা শিলৰ বা কোনো এটা মাটিৰ উপাদানৰ ওপৰৰ অংশটো যেতিয়া তৰপ হিচাপত এৰি যাব বা ক্ষয় হ'ব তেতিয়া তাকে অপপত্তন বুলি কোৱা হয়। উদাহৰণস্বৰূপে পিঁয়াজৰ বাকলি আমি যেনেকৈ গুচাই দিওঁ এটা এটাকৈ পাত ওলাই ওলাই গৈ থাকে, ঠিক তেনেকৈ এই অপপত্তন প্ৰক্ৰিয়াটো আৰম্ভ হয়, আৰু এই অপপত্তনটো হৈছে বিচ্ছুন্নীভৱনৰে এটা খণ্ড। এইখিনিলৈকে তোমালোকে পঢ়িব লাগিব, আৰু তোমালোকে জানা যে এইবাৰ বহুখিনি চিলেবাছ কমাই দিছে আৰু মই নতুন চিলেবাছ অনুযায়ী তোমালোকক পঢ়াবলৈ লৈছোঁ। এই অধ্যায়টোৰ ইয়াৰ পাছৰ যিটো টপিক আছে, বৃহৎ সংচলন, মাছ মুভমেণ্ট, এইটো তোমালোকৰ পৰীক্ষাত নাহে। এতিয়া মই যিখিনি ক'লোঁ এই মূল কথাখিনি, এইখিনিয়ে তোমালোকে জানিব লাগিব। ইয়াৰ পাছত আৰু কি নাহে চাওঁচোন আহা। বৃহৎ সংচলনটো নাহে বুলি কোৱাৰ লগে লগে ইয়াৰ পাছৰ এইকেইটা একেটা টপিকৰে অন্তৰ্গত কাৰণে এইসমূহো নাহে। মন্থৰ সংচলন, খৰতকীয়া সংচলন, এই সকলোবিলাক নাহে। এইখিনি মই স্কিপ কৰি গৈছোঁ, এইখিনি তোমালোকেও পঢ়িব নালাগে। লগতে ভূস্খলন বা ভূমিস্খলন, এইটো টপিকো নাইকিয়া কৰি দিছে, এইখিনিও তোমালোকে পঢ়িব নালাগে। এইখিনিৰ পৰা প্ৰশ্ন তোমালোকৰ পৰীক্ষাত নাহে। লগতে এইবোৰ একেলগতে গোটেই টপিকটো সোমাই থকাৰ কাৰণে এই কথাবোৰ তোমালোকে পঢ়িব নালাগে। এতিয়া চোৱা কিখিনি পঢ়িব লাগিব। শেষত দেখিলানে মৃত্তিকাৰ গঠন, ছইল ফৰ্মেশ্যন, এইটো লাগিব, এইটো নাহে বুলি কোৱা নাই। এতিয়া চোৱা মৃত্তিকাৰ গঠন, ছইল ফৰ্মেশ্যন, মাটি কেনেকৈ গঠন হয় সেই সম্পৰ্কে এইখিনি কথা দিয়া আছে। এতিয়া আমি অলপ আগতে পালোঁ যে বিভিন্ন বাহ্যিক কাৰক, ৰ'দ, বতাহ, বৰষুণ ইত্যাদিৰ প্ৰভাৱত শিল ক্ষয় যায়, শিলত বিচ্ছুন্নীভৱন প্ৰক্ৰিয়া আৰম্ভ হয়। এতিয়া সেই শিল ভাগি গুৰি হৈ মাটিলৈ ৰূপান্তৰ হয় বুলি আমি একেবাৰে সৰুতেই পঢ়ি আহিছোঁ, নহয় জানো? গতিকে এটা শিলৰ পৰা কেনেকৈ মাটি গঠন হয়, বিচ্ছুন্নীভৱন প্ৰক্ৰিয়া সংঘটিত হৈ গ'ল। আৰু সেই বিচ্ছুন্নীভৱন প্ৰক্ৰিয়া যেতিয়া সংঘটিত হ'ল, শিল এটা যেতিয়া সৰু সৰু ভাগলৈ ৰূপান্তৰ হ'ল, তেতিয়া সেই সৰু সৰু যিবোৰ শিলৰ অংশ সেইবোৰ প্ৰবাহমান জল বা নৈৰ পানী, জান জুৰিৰ পানী ইত্যাদিয়ে এঠাইৰ পৰা আন ঠাইলৈ কঢ়িয়াই লৈ গৈ থাকে। এনেকৈ কঢ়িয়াই লৈ গৈ থাকোঁতে নিজৰ মাজতেই খহনী খাই সেই শিলবোৰ আৰু ভাগি টুকুৰা টুকুৰ হৈ সৰু সৰু বালি, শেষত বোকা ইত্যাদিলৈ ৰূপান্তৰ হয়। আৰু এনেদৰেই এটা শিলৰ পৰা মাটিলৈ ৰূপান্তৰ হয়। এতিয়া মই কথাখিনি যিমান সহজতে ক'লোঁ, এটা শিলৰ পৰা মাটি হোৱা প্ৰক্ৰিয়াটো ইমান সহজ নহয়। ইয়াৰ কাৰণে বহু হাজাৰ বছৰৰ প্ৰয়োজন হয়, কেতিয়াবা বহু বছৰৰো প্ৰয়োজন হয়। এতিয়া সেই সময়টো নিৰ্ভৰ কৰে শিলৰ উপাদান, জলবায়ু বা ৰ'দ, বতাহ, বৰষুণ ইত্যাদি সকলোবিলাকৰ এটা সামঞ্জস্য থকাৰ ফলতহে কিমান সময় লাগিব সেইটো নিৰ্ধাৰণ কৰিব পৰা যায়। আৰু এইখিনিয়ে হৈছে মাটিৰ গঠনৰ মূল কথা। এই অধ্যায়টোৰ একেবাৰে শেষত আমি উপনীত হৈছোঁহি, আৰু শেষত এটা অতি ইম্পৰ্টেণ্ট কথা দিয়া হৈ আছে। এই যে মাটি গঠনৰ কথাটো ক'লোঁ, এই মাটি গঠনকাৰী বিভিন্ন কাৰক আছে, এই কাৰকসমূহ সম্পৰ্কে জানিব লাগিব, এই সম্পৰ্কে পৰীক্ষাত প্ৰশ্ন আহে। মৃত্তিকা গঠনকাৰী কাৰক, মৃত্তিকা গঠনকাৰী প্ৰধান কাৰক হৈছে পাঁচটা,
एक নম্বৰতে দিয়া আছে মূল পদার্থ মানে শিলা কোনটো শিলৰ পৰা মাটিলৈ ৰূপান্তৰ হৈছে সেই শিলটোৰ কথা কৈছে দ্বিতীয়তে স্থলাকৃতি স্থলাকৃতি মানে ভূআকৃতিবোৰ তৃতীয়তে জলবায়ু এই যে কৈ আছো ৰোদ বতাহ বৰষুণ ইত্যাদি কাৰকবোৰে মাটি গঠনত সহায় কৰে সেইবোৰৰ কথা কোৱা হৈছে চতুৰ্থতে জৈৱিক ক্ৰিয়া যেনেকে গছপুলি এটাই এটা শিলত ফাট মেলি গোটেই শিলটো ভাগি ছিগি যোৱাত সহায় কৰে ঠিক তেনেকে শিল এটাৰ ওপৰত সৰু সৰু শেলাই জাতীয় গছবোৰ গজি সেই শিলটোৰ উপাদানবোৰ বিনষ্ট কৰি মাটিলৈ ৰূপান্তৰ হোৱাত সহায় কৰে এইবোৰ হৈছে জৈৱিক ক্ৰিয়া আৰু লাগিব সময় কিমান সময়ৰ প্ৰয়োজন হয় এই প্ৰক্ৰিয়াটো আৰম্ভ কৰোঁতে এই গোটেইখিনি কথা ইয়াত ধুনীয়াকৈ দিয়া আছে তোমালোকে পঢ়ি গ'লে বুজিব পাৰিবা আৰু মই মূল কথাখিনি তোমালোকক বুজাই কৈছোঁৱেই তোমালোকৰ নিশ্চয় বুজি পোৱাত অকণো অসুবিধা হোৱা নাই এইখিনিয়ে হৈছিল এই অধ্যায়টোৰ মূল কথা ইয়াৰ পাছত অনুশীলনীত বহুকেইটা গুৰুত্বপূৰ্ণ প্ৰশ্ন দিয়া হৈ আছে এই প্ৰশ্নসমূহৰ এটা ভিডিঅ' মই ইয়াৰ পাছতেই তোমালোকলৈ লৈ আহিম আৰু তোমালোকৰ যে 30% চিলেবাছ কমাই দিছে সেই 30% চিলেবাছ কমাই দিয়াৰ ফলত কি কি প্ৰশ্ন নাহিব কি কি আহিব এইসমূহৰ বিষয়েও মই ইয়াৰ পাছৰ ভিডিঅ'ত তোমালোকলৈ লৈ আহিম ভিডিঅ'টো চাই নিশ্চয় তোমালোকে ভাল পাইছা গতিকে ভিডিঅ'টো লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা লগতে লাইক কৰিবা কিবা নুবুজা থাকিলে কমেণ্ট কৰিবা আৰু আমাৰ চেনেল ডিডি আৰ্ট যদি নতুনকৈ চাবলৈ লৈছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা কিয়নো আমি এনেকৈ অধ্যায় অনুযায়ী প্ৰশ্নোত্তৰ সকলোবিলাক তোমালোকলৈ আগবঢ়াই গৈ থাকোঁ আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ।